উভতি আহিছো বাতৰিৰ শেষ অংশলৈ। সদ্য ঘোষিত স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ ফলাফলত বেমেজানিৰ অভিযোগ সাংসদ গৌৰৱ গগৈৰ। মন্ত্ৰী বিধায়কৰ বিশেষ ব্যক্তি নহলে বৰ্তমান সময়ত চৰকাৰী চাকৰি পোৱাটো অসম্ভৱ হৈছে বুলি মন্তব্য কৰে গৌৰৱ গগৈয়ে। কলিয়াবৰত শিক্ষিত যুৱক যুৱতী বঞ্চিত হোৱাৰ লগতে বিজেপি দলৰ যুৱক যুৱতীও বঞ্চিত হোৱাত দলৰ ভিতৰতে ক্ষোভৰ সৃষ্টি হৈছে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰে সাংসদ গৌৰৱ গগৈয়ে। স্বাস্থ্য বিভাগৰ চতুৰ্থ শ্ৰেণী চাকৰিলৈ যি বাতৰি আমি পঢ়িছোঁ সেইটো চৰকাৰৰ ধাৰাবাহিক ব্যৰ্থতা আৰু অসমৰ নিবনুৱা যুৱকসকলৰ প্ৰতি হেমাহি কৰা ব্যৱহাৰৰ প্ৰমাণ। যি সময়ত অসমৰ যুৱকখিনি ভালকৈ পঢ়া শুনা কৰাৰ পিছত আশা কৰে যে তেওঁলোকে চৰকাৰৰ এটা ভাল চাকৰি পাব, সেই সময়ত তেওঁলোকে দেখা পাইছে যে যিখিনি মানুহ পঢ়া শুনাৰ ক্ষেত্ৰত দুৰ্বল, যিখিনি মানুহ মন্ত্ৰী বৰ্তমান চৰকাৰৰ মন্ত্ৰীৰ লগত ঘনিষ্ঠ, যিখিনি মানুহ বৰ্তমান চৰকাৰৰ বিধায়কসকলৰ পিছত দৌৰি থাকে তেওঁলোকেহে চাকৰি পায়। তো আজি তাৰিখত মেৰিট থকা যুৱকসকলৰ বাবে চৰকাৰে এটা ইংগিত দিছে যে পঢ়া শুনা কৰা বাদ দি মন্ত্ৰী বিধায়কৰ পিছত দৌৰিবলৈ আৰম্ভ কৰা, তেতিয়াহে গৈ চাকৰি পাব। অংকিতা দত্তই প্ৰথমে শ্ৰীনিবাসৰ ওপৰত গোচৰ দিয়া নাই। শ্ৰীনিবাস বি বি এহে প্ৰথমে গোচৰ দিছে অংকিতাৰ বিৰুদ্ধে, তাৰপিছতে ওলোটাই গোচৰ দিছে অংকিতাই। আৰক্ষীয়ে দুয়োটা গোচৰ নিৰপেক্ষভাৱে বিচাৰ কৰিব বুলি আশাবাদী সাংসদ গৌৰৱ গগৈ। টুইট কৰিলে, সেই টুইটৰ বিপৰীতে অল ইণ্ডিয়া যুৱ কংগ্ৰেছ সভাপতি ডেফামেশ্যন এটা কেছ দিলে। প্ৰথম কেছ শ্ৰীনিবাসে দিছে। যদি আপোনালোকে ভাবে কি প্ৰথম কেছ অংকিতা দত্ত ডাঙৰীয়ানী দিছে, তেওঁ প্ৰথম কেছ তেওঁ দিয়া নাই। প্ৰথমে ডেফামেশ্যন কেছ শ্ৰীনিবাসে দিলে, তাৰ বিপৰীতে অংকিতা দত্ত ডাঙৰীয়ানী নিজৰ এটা কাউণ্টাৰ কেছ দিছে। এতিয়া দুটা কেছ আছে আৰু মোৰ আইনৰ ওপৰত বিশ্বাস আছে কি দুটাই কেছ তেওঁলোকে আমাৰ পুলিচ অধিকাৰীখিনি নিৰপেক্ষভাৱে যদি চায় তেতিয়াও ন্যায় হ'ব। আনফালে কলিয়াবৰ লোকসভা সমষ্টিত কংগ্ৰেছে জিকিব।